দেখিছে এওঁলোক এতিয়া বজাৰ কৰিবলৈ আহিছে আৰু সেয়া আমাৰ ভতিজা দেই ব্লেক চুৱেটাৰ পিন্ধা আৰু তাইৰ লগৰ সেই দুজনী আৰু হিৱাসকল এতিয়া মই বজাৰলৈ যাবলৈ ওলাইছোঁ এতিয়া আবেলি হৈছে আবেলি মানে ধৰক ইভিনিং 4:30 গতিকে অলপ বজাৰ পৰা আহোঁগৈ আপোনাকো দেখুৱাই থাকিম বজাৰত মই কি কি কৰোঁ আৰু আচলতে মোক বৌ এগৰাকী লগ ধৰিছোঁ ওচৰত বৌয়ে কিবা কিবি কিনিব লগতে মইও মোকো লগ ধৰিছোঁ মোৰ যদি কিবা পচন্দ হয় কিনিম আপোনালোকক দেখুৱাই থাকিম বনাওক তেনে এইফালে চাব আমি এতিয়া আহি আছোঁ দেই বজাৰলৈ আৰু ক'ত কি কৰিম আপোনালোকক দেখুৱাই থাকিম আমি আজি আছিলে ভাবি আমাৰ ইয়াতে ভাবি এখন দোকান আছে আৰু সেই দোকানখন মানে মাৰোৱাৰী দোকান চব পায় আৰু আজি বৌয়ে কিবা কিবি বজাৰ কৰিব মোৰ লগতে আহিছোঁ আৰু মোৰ যদি কিবা পচন্দ হয় মই ল'ম আপোনালোকক দেখুৱাই থাকিম চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ ভাগৰ লাগি গৈছে ভাই ষ্টেপো উঠোতে ন এয়া চব খৰপথাৰ ষ্টেচন দেই এদিন ভালকৈ দেখুৱাম বাৰু আজি অলপমান দেখাইছোঁ এইটো উঠি পেলাই দেখিছে ইমান ধুনীয়া ধুনীয়া ফুল বৌৰ দোকানত ন ভাবিৰ দোকানত বহুত ধুনীয়া ধুনীয়া ফুল আছে দেই ইমান ধুনীয়াকৈ ৰুইছোঁ এয়া আমি ভাবিৰ দোকান পালোহি ভাবি ভালনে ভিডিঅ' এটা কৰিছোঁ দেই এয়া ভাবি দোকান দেই আমি যে আহোঁ ইয়াত বহুত ধুনীয়া ধুনীয়া শাৰী মানে চব পায় আৰু ন কি কিবা কৈ দিওঁ ভাবি এভ্ৰিথিং আৰু লেডিজৰ এইবোৰ থান কাপোৰ হয় আৰু ভাবিয়ে বৰ ধুনীয়া মানে ভাল দামত দিয়ে ভেৰাইটিজ কাপোৰ আপোনালোকৰ যি ইচ্ছা যায় তাকে ল'ব পাৰিব মই আহিয়ে ভিডিঅ'ত ধৰিলোঁ দেই ভাবি তাৰপিছতে কথা পাতিম অনলি লেডিজ এইফালে জুৱেলাৰী আছে ভাইটিজ জুৱেলাৰী আপোনালোকৰ যি ইচ্ছা যায় তাকে ল'ব পাৰিব with your twilight my only my best you fall into my love
বঢ়িয়া কালেকশ্যন আনিছা দেই জুৱেলাৰী ন বঢ়িয়া বঢ়িয়া খাৰু দেখিছে নে ইমান ধুনীয়া ধুনীয়া ইয়াৰিংছ শ্বকেছত আছে আহৈ মা এতিয়া এনেই ভাল পাইছে নাই এইবোৰ কুৰ্তি উলেন এনে চিম্পুল কটন ভেৰাইটিজ আছে এইবোৰ ব্লাউজ দিছে ভেৰাইটিজ ব্লাউজ বেলেগ বেলেগ ডিজাইনৰ বহুত ধুনীয়া ধুনীয়া ৰেডিমেড ব্লাউজ হয় বহুত ধুনীয়া ধুনীয়া ৰেডিমেড ইমান ধুনীয়া ধুনীয়া ফুলবোৰ ভাল লাগিছেনে বাৰু বেলেগে কাপোৰ আহিছে তাই নিছে নালাগে দিদি এইটো দিয়া তাই 210 মিটাৰটো Working me hard.
বহল কৰিব পাৰি ভাল লাগিছে আৰু ন দেখিবলৈ ধুনীয়া লাগিছে ইয়াত আপুনি ইচ্ছা কৰিলে মানে লগাই ল'ব পাৰি এইটো হয় নাই মণিটো ধুনীয়া এইটো কি অসমীয়া নেকি আৰু সেয়া আমাৰ ভতিজা দেই ব্লেক চুৱেটাৰ পিন্ধা আৰু তাই লগৰ এইজনী আৰু তাৰ কাৰণে একদম পুৰা বজাৰ কৰিছে পুৰা লৈছে সিহঁতি এইটো লৈছোঁ ব্লাউজৰ চিলভাৰ কালাৰ এইটো মই ব্লাউজৰ কাৰণে লৈছোঁ চুইটি কি লৈছা চাওঁ অ' নাই নাই ফুলবোৰ সঁচাকৈ বহুত ধুনীয়া দিছে ন মোৰ টাবকেইটা বহুত ভাল দিছে পায় এতিয়া আমাৰ হৈ গ'ল বজাৰ আৰু বৌ ল'লে কিবা কিবি ময়ো দুটামান ল'লোঁ তাৰপিছত মই ব্লাউজৰ কাপোৰ এটা ল'লোঁ আৰু ইয়াৰিংছ ল'লোঁ এতিয়া আমি যাওঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজি যাওঁ বাই বাই আজি দোকান দোকান পুৰা বহিছোঁ